নমস্কাৰ, কি খবৰ আপোনালোকৰ? মোৰ চেনেলটি অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক বহুত বেছি ভালে কুশলে আছে। মই কটন মেখেলা চাদৰ এযোৰত ফেব্ৰিক কৰিছিলোঁ। এবাৰ বগেনভেলিয়া ফুলৰ ডিজাইনতে মই ফেব্ৰিক কৰিছোঁ। কৰি থাকোঁতে ভাবিলোঁ ভিডিঅ'টি অকণমান আপোনালোককো দেখুৱাওঁ। সেয়ে আপোনালোকৰ ওচৰলৈ ভিডিঅ'টি আগবঢ়াই দিলোঁ। মই প্ৰথমতে কাঠ পেঞ্চিলেৰে ডিজাইনটো আঁকি লৈছোঁ আৰু ধুনীয়া একদম পাতলা পিংকত কৰিছোঁ। বহুত পিংক কালাৰ পাতলা কালাৰটো কটনৰ কাপোৰযোৰ বহুত মৰম লগা কাপোৰযোৰ, বহুত কোমল আৰু পিন্ধিবলৈ বহুত ধুনীয়া হ'ব গৰমত। সেয়ে ভাবিলোঁ তাতে অকণ ধুনীয়াকৈ ডিজাইন দিওঁ। সেয়ে বগেনভেলিয়া ফুলৰ ডিজাইনটোকে মই কাঠ পেঞ্চিলেৰে প্ৰথমতে আঁকি লৈছোঁ কাপোৰখনত। তাৰপিছতে গোলপীয়া ৰঙৰ মই ফেব্ৰিকটো দি আৰু মিহি ব্ৰাছ দি পেলাই মই ফুলখিনি প্ৰথমতে আঁকি ল'লোঁ। তাৰপাছতে এতিয়া পাতখিনি আকৌ সেউজীয়া কালাৰটো লৈছোঁ। সেউজীয়া ফেব্ৰিকটো দি পেলাই মই আকৌ পাতখিনি ধুনীয়াকৈ দেখিছে নহয় ফেব্ৰিক কৰি দিছোঁ। দেখিবলৈ মৰম লগা হৈ পৰিছে নহয়নে বাৰু? যেতিয়া কাপোৰযোৰ সম্পূৰ্ণ কৰি ওলোৱা হয় তেতিয়া বেছি মৰম লাগিব দেখিবলৈ। মই এতিয়া অকণমান কৰি থাকোঁতে ভাবিলোঁ অকণমান আপোনালোককো ভিডিঅ'টি দেখুৱাওঁ কেনেকৈনো কি কৰিছোঁ। আৰু যেতিয়া সম্পূৰ্ণ কাপোৰযোৰ কৰি হ'ব তেতিয়া আপোনালোকক দেখুৱাম দেই। আৰু এয়া মোৰ হৈছেগৈ বাৰু ফুলপাহ আৰু ডালপাতখিনি দি লৈছোঁ। ফুলজোপীৰ ডালপাতবিলাকো মই এনেকৈ দি গৈছোঁ যাতে দেখিবলৈ আৰু অকণ বেছি ভাল লগা হয়। যিমানখিনি পাৰোঁ মই দিবলৈ যত্ন কৰিছোঁ আৰু যাতে বগেনভেলিয়া ফুলৰ ডিজাইনৰ থোপা এটি ডিজাইনত হয় আৰু এথুপি দৰেই লাগিছে দেখিবলৈ। সেয়ে যিখিনি পাৰোঁ চেষ্টা কৰিছোঁ। আপোনালোকে কেনেকুৱা পাইছে নাজানো, জনালে ভাল লাগে। আৰু মই কিন্তু দেখিবলৈ ভাল পাইছোঁ। যেতিয়া সম্পূৰ্ণ কাপোৰযোৰ কৰি ওলোৱা হয় তেতিয়া দেখুৱাম বাৰু, বহুত ভাল লাগিব। এতিয়া মই চাদৰখনৰ আঁচলকেইটাত কৰিছোঁ। এনেকৈ এপাহ এপাহকৈ দি যাম আৰু পাতখিনি মই ধুনীয়াকৈ আকৌ ক'লা ফেব্ৰিকটো লৈছোঁ। লৈ পেলাই অকণ অকণকৈ বোলাই দিছোঁ যাতে পাতৰ শিৰা আকৃতি হয় আৰু এনেকৈ দি গৈছোঁ আৰু ফেব্ৰিক কৰি পেলাই কাপোৰ এযোৰ পিন্ধিলে বহুত ভাল লাগে নহয়নে বাৰু? এতিয়া গৰমত পিন্ধিবলৈ কটন কাপোৰখিনি বহুত ভাল লাগে আৰু কাপোৰযোৰ বহুত কোমল কটনত। সেই ভাবিলোঁ অকণমান ৰংচঙীয়া ডিজাইন অকণ দি পেলাই কাপোৰযোৰ আৰু অকণ মৰম লগা কৰি দিওঁ। সেয়ে বগেনভেলিয়া ফুলৰ ডিজাইনটোকে মই কৰিলোঁ। আৰু তাৰপিছতে এয়া ফুলৰ ভিতৰৰ অংশখিনি যিখিনি ৰেণু আকাৰ হয় সেইখিনি মই এনেকৈ দিবলৈ চেষ্টা কৰিছোঁ। প্ৰথমতে ক'লা দি পেলাই দি গৈছোঁ। তাৰপিছতে মিহি ব্ৰাছ এডাল ল'ব লাগে, লৈ পেলাই দিলে তেতিয়া বেছি ধুনীয়া হয়। মই 3D আউটলাইনটো দিলে আৰু বেছি ভাল হয়। মোৰ 3D আউটলাইনকেইটা চেজ হৈ গ'লগৈ, সেইটো কাৰণে কালাৰ দি গৈছোঁ ফেব্ৰিকৰ। সেয়াই ব্ৰাছ দি পেলাই দি গৈছোঁ। তথাপিতো দেখিবলৈ ভালেই লাগিছে, বেয়া লগা নাই, মিহি হৈছে ব্ৰাছডাল মিহি দেখি। আৰু মই বগা ফেব্ৰিকটো লৈছোঁ, যিটো নেকি ফুলৰ মাজৰ অংশখনত বগা বগাকৈ থাকে হয়নে, অকণ অকণকৈ ফুটফুটকৈ। মই এনেকৈ ফুটফুটকৈ দি গৈছোঁ যাতে দেখিবলৈ একে বগেনভেলিয়া ফুলৰ মাজৰ অংশখিনিৰ নিচিনা হয় ৰেণুখিনিৰ দৰে। আৰু মই এনেকৈ দি গৈছোঁ যাতে দেখিবলৈ আৰু বেছি মৰম লগা হৈ পৰে, একেবাৰে বগেনভেলিয়া ফুলৰ ডিজাইনৰ যাতে হওক আৰু বুলি ভাবিলোঁ। এতিয়া মই তেনেকুৱাই দেখিছোঁ। কাপোৰযোৰ ওচৰৰ পৰা দেখিবলৈ বেছি ধুনীয়া হয় কেমেৰাত থাকি। আৰু আপোনালোকে কেনেকুৱা পাইছে ক'ব দেই। আৰু যদি ধুনীয়াকৈ কালাৰটো মিলাই দিয়া যায়, ফুলখিনিৰ সৈতে যদি মিলি যায়, ডিজাইনটো সঁচাকৈ সেই ডিজাইনটোৰ দৰেই হয়। মনৰ পৰা ভাবিব লাগে আৰু অকণমান চেষ্টা কৰিব লাগে। সকলো কামেই হয় নহয়নে বাৰু? এতিয়া লাগিছেনে বাৰু বগেনভেলিয়া ফুলৰ ডিজাইনৰ দৰে? মই কিন্তু তেনেকুৱাই দেখিছোঁ দেই। আপোনালোকে জনাব কেনেকুৱা পাইছে। আৰু শেষলৈকৈ মোৰ ভিডিঅ'টি চাই থকাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। আৰু এয়া ফুলপাহ সম্পূৰ্ণ কৰি হোৱাৰ পিছতে মই দেখুৱাইছোঁ, কেনেকুৱা লাগিছে জনাব। আজিলৈ আহোঁ, বাই বাই।